45 days হৈছে লৈ লোৱা এইখিনি 45 days এই জোপা গছ হ'ল মেহগনি গছ এইটো এটা ধুনীয়া নাম এইটো বাহিৰত এইচটা যেতিয়া লগাই দিছো প্লাইবোৰ্ড ছটা 6 mm প্লাইবোৰ্ড লগাই দিলো লগাই দিয়াৰ কাৰণত এই বাহিৰৰ যিটো ভিতৰৰ যিটো হিট কিন্তু বাহিৰলৈ নাহে আৰু ধুনীয়াকৈ গৰম হৈ থাকে 66 বছৰ বয়সত কি কৰিব পাৰে বুলি ক'লে উদাহৰণ এয়া খুৰা ৰঞ্জন খুৰা কি কৰে মই আপোনাক থ্ৰুতে কৈ থওঁ আছে ফাৰ্ম আপোনালোকে দেখাই পাইছে নিবিৰ পল্ট্ৰি ফাৰ্ম লগত আছে মেহগনি গছৰ খেতি কৰিছে মেহগনি গছ বুলি ক'লে আপোনালোকে গুগল কৰক মেহগনি গছৰ বিষয়ে গম পাব চাহ বাগান নেমু খেতি আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা গুৱাহাট তেখেতে অইল সেক্টৰৰ পৰা ৰিটায়াৰ কৰি গোটেই বাহিৰত থাকি ভাৰতৰ বাহিৰত থাকি এতিয়া নামটিত বনাইছে ফাৰ্ম হাউচত আমি আছো এতিয়া আৰু খুৰা গুৱাহাটীৰ পৰা আহে ইয়াত থাকে গুৱাহাটীত থাকিব নোৱাৰে আমনি লাগে তো স্বাগতম জনাইছো আপোনাক বহুতৰ বাবে পৰিচিত আৰু বহুতৰ বাবে অপৰিচিত আজি যদি আপোনালোকে ভিডিঅ'টো চাইছে ৰঞ্জন খুৰাৰ এটা ইউটিউব চেনেল আছে সেইটো চাব ফাৰ্মখন মই আৰম্ভ কৰিছিলোঁ 2020 চনত 2020 চনত কি হ'ল যেতিয়া চাকৰিৰ পৰা ঘপককৈ ৰিটায়াৰমেণ্ট হৈ গ'ল মানে কৰোণা মহামাৰীৰ কাৰণে যেতিয়া চৰকাৰে ক'লে যে 60 বছৰৰ পৰা মানুহ সোমাই থাকক মোক ৰিটায়াৰমেণ্ট দিলে আৰু সেই তেতিয়া কি কৰিম বুলি ভাবি এই ফাৰ্মখন বনালোঁ আৰু আৰম্ভ কৰি এই ফাৰ্ম এইটো পৰ্যায় পাইছে এতিয়া আপুনি প্ৰথমতে ক'ত কৰিছিলে চাকৰি কি কৰিছিলে মই চাকৰি প্ৰথম কৰিছিলোঁ মই একচুৱেলি ইলেক্ট্ৰিচিটি বোৰ্ডত মই যেতিয়া পাছ কৰাৰ পিছত ইলেক্ট্ৰিচিটি বোৰ্ডত চাকৰি কৰোঁ 8 মাহ চাকৰি কৰাৰ পিছতে মই ONCলৈ আহোঁ ONCত 6 ডিচেম্বৰ 1982 পৰা 30 নৱেম্বৰ 1993 লৈকে মই ONCত চাকৰি কৰোঁ এজ এ এক্সিকিউটিভ ইঞ্জিনিয়াৰ মই ৰিজাইন দি পেলাই মই প্ৰাইভেট ছেক্টৰলৈ আহোঁ ফাৰ্মিং কৰিবলৈ কেনেকৈ মন আহিলে তেতিয়াহ'লে ফাৰ্মিং আচলতে কি কৰিম কি নকৰিম যেতিয়া ৰিটায়াৰমেণ্টৰ সময়ত যেতিয়া ৰিটায়াৰ হ'ল ৰিটায়াৰমেণ্টৰ পিছত কি কৰিম একো কৰিবলৈ নাই ধৰি লওক মানে অকল মাটি খান্দিব জানো তেল উলিয়াব জানো অন্য নাজানো নহয় সেই সময়তে মনত হয় যে গাঁৱত যেতিয়া ইমানখিনি মাটি পৰি আছে গতিকে ইয়াতে কিবা এটা কৰোঁ যিহেতু মানে মোৰ তাৰ আগতে মানে মই বাগানখন আৰম্ভ কৰিছিলোঁ আৰু সেইটো কাৰণে মই বোলো মুৰ্গী ফাৰ্মৰ বিষয়ে মানে অলপমান মানে গুগলত চাই মেলি মই ফাৰ্মখন আৰম্ভ কৰিলোঁ ফাৰ্মৰ ষ্টাৰ্টিং বুলি ক'লে এইখিনি জেগাত ন ইয়াত এইটো কোন মেইন হয় এইটো বৰ্ডিং ৰুম এইটো বৰ্ডিং ৰুম বুলি কয় আমাৰ এইখিনি পোৱালি চব মই দেখুৱাবলৈ গৈছোঁ প্ৰাঞ্জলক এইখিনি পোৱালি এইখিনি আমাৰ আজি শুকুৰবাৰ আহিছে আজি হৈছে দেওবাৰ 3 দিন হৈছে এই পোৱালিখিনি ভিতৰলৈ গুচি গ'ল এইফালে আছে এইখিনি মানে মানুহ অহা দেখি থুপ পাতিলে এইখিনি হৈছে 3 দিন এই দুটাত আছে মানে এই দুটা হেৰিয়াত এই দুটা মিলাই 300 আছে এই দুটা 300 আছে ইয়াতে মই এটা বস্তু আপোনালোকক দেখাই দিছোঁ খুব ধুনীয়াকৈ কৰি লৈছে খুৰাই এইখন দিছে আমি নৰ্মেলি মই ফাৰ্মিং কৰিছোঁ এখন প্লেইন চিট এখনত মাৰি পিনি কৰোঁ খুৰাই কিন্তু ধুনীয়াকৈ ফ্ৰেম বনাই লৈছে পুৰা লাভটো কি হৈছে মানে এইটোত কি হয় এতিয়া ঠাণ্ডাকালি যেতিয়া হয় না ঠাণ্ডাকালি হ'লে আমিতো টেম্পাৰেচাৰটো মেইনটেইন কৰিবলগীয়া হয় আৰু অকল যদি আমি এলুমিনিয়াম চিটছ এটা মাৰি দিওঁ আমি টেম্পাৰেচাৰ মেইনটেইন কৰিলে বহুত কষ্ট হয় আৰু এতিয়া বাহিৰত এইচটা যেতিয়া লগাই দিছোঁ প্লাইবোৰ্ড ছটা 6 mm প্লাইবোৰ্ড লগাই দিলোঁ লগাই দিয়াৰ কাৰণত এই বাহিৰৰ যিটো ভিতৰৰ যিটো হিট কিন্তু বাহিৰলৈ নাহে আৰু ধুনীয়াকৈ গৰম হৈ থাকে আৰু এটা বস্তু দিছোঁ মই এই চুকটোত মই ৰাউণ্ড শ্বেপ কৰি দিছোঁ নহ'লে থুপ মাৰা মানে থুপ মাৰি দিয়া নহয় ওপৰা পৰি পেলাই মৰি থাকিব পাৰে সেইকাৰণে এইটো বস্তু এইটো কৰি দিছোঁ এইটো আপোনাৰ ইয়াত কিমান কেপাচিটি কিমান মই প্ৰথম ইয়াত ভৰালে তাৰপিছত এই দুটা ভৰাই পিনি ইয়াত ভৰাই পেলাই মই ইফালে মোৰ দুটা ৰুম আছে সেই দুটা ৰুমত ধৰি লওক মানে ইয়াত মই 21 দিনলৈকে যিখিনি মানে ফাৰ্ষ্ট ভেকচিনৰ যিমানখিনি ইয়ালৈকে গোটেইখিনি আমাৰ ইয়াতে কৰি দিয়া হয় কৰি দিয়াৰ পিছত এতিয়া আজিতো ইয়াত মানে এসপ্তাহখন ইয়াত ৰাখিম যেতিয়া আমি ফাৰ্ষ্ট ভেকচিনটো দিম তেতিয়া আমি দুটা হেৰিয়াত ৰাখিম বেলেগ ৰাখিম পুৰাই মানে কি হ'ল ইয়াত যেতিয়া 21 দিন ৰখাৰ পিছত নেক্সট আৰু এটা বেচ ইয়ালৈ আমি আনো তাৰপিছত ইয়াত কণ্টিনিউ আকৌ ভৰাই দিওঁ মানে এইটো কণ্টিনিউয়াছ প্ৰচেছ হয় মই যেটো কথা কৈছিলোঁ আপোনালোকে মানে বেপাৰীজন যেতিয়া আপোনাৰ লগত এজন যোগাযোগ হয় তেওঁ মানে আকৌ যাতে বেলেগলৈ যাব নালাগে মই সেইটোৱে কৰিলোঁ সেইটো আইডিয়া কৰিছে মানে সেইজন বেপাৰী যাতে ইয়াৰ পৰাই বস্তু নিথাকে আৰু তেওঁ এটা গেপত ধৰি লওক তেওঁৰ এটা ডিমাণ্ড থাকে ধৰি লওক তেওঁ বোলে সপ্তাহত মানে ডেইলি 10টা কুকুৰা লাগে সপ্তাহত 70টা কুকুৰা লাগিলে সেইটো হিচাপত আপুনি আপোনাৰ গেপটো 21 দিনৰ গেপত তাৰমানে 200 কুকুৰা ধুনীয়াকৈ চেল এটা হৈ থাকে 300 মানে এতিয়া মই আজি কৈ দিছোঁ চেণ্ট্ৰেল মাৰ্কেটত সোনকাবলি এজন আছে তেওঁ ইয়াৰ পৰা যেতিয়া নি আহি একেদিনাই তেওঁ 60টাৰ পৰা 70টা মানে স্কুটিখনটা লৈ যায় একেদিনাই মানে সপ্তাহত এবাৰ লৈ যায় তেওঁ তেনেকৈ চলি যায় আৰু মানে মই যিটো চিষ্টেম কৰিছোঁ ধৰি লওক মানে বেষ্ট বাই বেষ্ট এনেকৈ সৰু দুটা ৰুম আছে এইটো এটা ৰুম আছে এইটো এইখিনি কিমান দিন হৈছে এইখিনি কৈছে হেৰি 42 ডেজ 45 ডেজ হৈছে লৈ লোৱা এইখিনি 45 ডেজ তাৰপিছত এইখিনি 45 ডেজৰ পিছত ইয়াতকৈ আগৰ বেষ্টটো হৈছে এইটো মানে এইখিনি আমি যেতিয়া তাৰ পৰা আনি এইটো ৰুমত ভৰাইছিলোঁ এইখিনি এইখিনি 21 দিন হৈ পেলাই আজি 2 দিন মানে বেছি হৈছে আৰু 23 দিনৰ এইখিনি 42 ডেজৰ মানে গেপ তাৰপিছতে তাতকৈ মানে ইয়াত যিখিনি মুৰ্গী আছিলে আগতে সেই মুৰ্গীখিনি আমি ইটো ৰুমলৈ শিফ্ট কৰিলোঁ আৰু ইয়াত আৰু এটা কথা বাহিৰলৈ মোৰ নিব নালাগে ভিতৰে মই সৰু দৰ্জা বনাই থৈছোঁ এইবিলাক সৰু আছে সেইবিলাক খুলি ইটো ৰুমৰ পৰা ইটো ৰুমলৈ মই পঠিয়াই দিওঁ নহ'লেতো ধৰি ইমানখিনি মুৰ্গী ধৰি নিয়াটো হ'ল আপোনাৰ চাগে 60 মানে 2 মাহ হ'ব হৈছে এইখিনি 2 মাহ এইখিনি 2 মাহ এইখিনি হৈ গ'ল 2 মাহ আৰু এইখিনি 2 মাহ আছে এইখিনি ৱেট মানে 600 গ্ৰাম হৈছেগৈ
600 গতিকে আমি 90 ডেজত আমি দিওঁ সাধাৰণতে 600 মানে এতিয়া বেছি সৰু সৰু লাগে ইমান ৱেট আৰু এইখিনি কি এইখিনি পিয়ৰ লোকেল হ'ব লোকেল হোৱাৰ কাৰণে গ্ৰুপটো অকণ কম সোণালী হোৱা হ'লে গ্ৰুপটো আহি গ'ল এইখিনি পিয়ৰ লোকেল হ'ল লোকেলৰ কাৰণে অলপ গ্ৰুপটো মানে শ্ল' হয় আৰু তলত আপুনি কি দিছে এইবিলাক পটান আছে আৰু ইনে কাঠৰ ভুচি আছিলে সাধাৰণতে পটান হয় এইবিলাক এনে এবাৰ চফা কৰি ধৰক এটা বেচ কৰিছে চফা কৰিব লাগে আমি এইখিনি চব পেলাই দিওঁ আমি এইটো বেছি যে খালী কৰিম মোৰ ইফালে এটা ৰুম তেনেকৈ খালী হৈ আছে এতিয়া আমি কেনেকৈ চাফা কৰোঁ ইয়াৰ যিটো নেক্সট সেইটো মোৰ ৰেডি হৈ আছে এতিয়া টোটেল আপোনাৰ ইয়াতে কিমান কেপাচিটি ইয়াত 2000 কেপাচিটি এইটো ৰুম খালী হৈ আছে এতিয়া এইটো ৰুম চাফা হৈ আছে মানে ইয়ালৈ গুচি আহিব মানে এইখিনি নাহে তাৰ ইফালৰ যিখিনি আছে ন লাষ্টৰ ৰুমটো ফাৰ্ষ্ট ৰুমটো সেই ফাৰ্ষ্ট ৰুমৰখিনি ইয়ালৈ গুচি আহিব মানে সেই পোৱালিখিনি বাহিৰলৈ উলিওৱাৰ এসপ্তাহৰ আগতে এইখিনি গুচি আহিব আৰু মাজত নেমু বাৰী এখনো কৰিছে খুব ধুনীয়াকৈ মাজত মই দুটামান গছ দেখাই লওঁ আপোনালোকক বৰ ধুনীয়া গছ দেখিলোঁ এইটো গছ আপোনালোকে চাগে দেখা নাই আপোনালোকে চাওক এইজোপা গছ চেৰি ৱাও এইবিলাক মই চব মানে জাগিৰোডৰ যিখন ডাফোডিল বুলি নাৰ্চাৰী আছে নে যিমান পুলি আছে চব তাৰ পৰা অনা এইটো এটা পুলি দেখুৱাইছোঁ এইবিলাক বগৰী এতিয়া আৱতৰত ফুলি আছে এতিয়া ক'তো নুফুলে কিন্তু মোৰ ঘৰতে বগৰী ফুলি আছে এতিয়া সেইফালে লিচু আছে এইজোপা লিচু সেই হেৰিয়াৰ যিটো তেজপুৰৰ লিচু এতিয়া থচোৱা একদম ধুনীয়া এইটো গুটিটো একেবাৰে সৰু গুটি তাৰপিছতে এইফালে খাবলৈ মিঠা বুলি এইবিলাক এইখিনি লাগি আছে একদম চাপৰতে একদম তলত লাগি আছে এইটো একদম ধুনীয়া এইটো আমাৰ যিবিলাক আমি বজাৰ সাধাৰণতে পাওঁ সেইটো আমি মানে ময়ো ডেফোডিল নাৰ্চাৰী এটা ভিডিঅ' কৰিছিলোঁ খুৰা তাত কিছু ধুনীয়া বস্তু আছে ধুনীয়া আপোনালোকে চাব পাৰে তাতো গ'লে একচুৱেলি জাগিৰোডৰ এই গুৱাহাটীৰ পৰা যেতিয়া আহে ৰাইট চাইডে পাই যাব আপোনালোকে চাই ল'ব আচল কথা হ'ল এই বয়সত আপোনাৰ কৰ্ম উদ্যম দেখাবলৈহে আজি আহিছোঁ ৰাইজক সঁচাকৈ এই 66 ইয়াৰ্ছ বয়সত ইউটিউবততো ইউটিউবে বাৰু বাকী এই ফাৰ্মিং ছেক্টৰত কাম কৰি ৱাও সঁচা এতিয়া আমি নেমু বাৰীখন প্ৰথম চাই আৰু এইফালে আহি পালোহি খুৰাৰ নেমু বাৰী মানে নেমু বাৰী আপোনালোক দেখাই দিছোঁ নেমু এনেকৈ কিমানমান খুৰা নেমু কৰিছে এটা আপুনি ইয়াত মোৰ টোটেল 84 জোপা মই নেমু গছ ৰুইছিলোঁ 84 কেনেকুৱা নেমু প্ৰডাকশ্যন কেনেকুৱা নেমু প্ৰডাকশ্যন এই বছৰ অকণমান কম হৈছে মানে এইবিলাক মানে প্ৰথম কৰিছিলোঁ অলপমান কিবা এটা খেলিমেলি এটা লাগিছে এইবাৰ আমাৰ প্ৰডাকশ্যনটো কম কিন্তু যোৱা বছৰ মানে ধুনীয়া নেমু হৈছিলে বহুত একদম গোটেই গছ একদম একদম লমি ভৰ্তি হৈছে এই বছৰ অলপমান কম পাইছে বাৰু নেমুটো এবাৰ ধৰি লওক এতিয়া যিহেতু ফাৰ্মিং আপুনি ফাৰ্মিং দুইটা ছেক্টৰ জড়িত এইটো এগ্ৰি বুলিয়ে কৈছোঁ এইটো মানে আপোনাৰ খেতি জড়িত নেমুটো আৰু সেইটো হ'ল ফাৰ্মিং ছেক্টৰ প্ৰফিট কোনটোত আছে নহয় এনেই প্ৰফিট এইটোত কি হয় এইটো লাগি থাকিব লাগে নেমু গছত কি হয় লাগি থাকিব নালাগে হয় নহয় এবাৰ যেতিয়া প্ৰডাকশ্যন ৰোৱা হৈ গ'ল খালি বছৰেকত এবাৰ চাফ চিকুণ এতিয়া ধৰি এতিয়া বাৰিষাত অকণমানটো বেয়া কৰিব নোৱাৰে খৰালি দিনত অকণমান চাফা কৰি ৰাখিব লাগে মানে চূণ তুণ দি ৰাখিব লাগে ইয়াত লাগি থাকিব নালাগে আৰু ফাৰ্মত হৈছে কি মানে 3 টাইম মানে দানা দিবৰ কাৰণে ৰাতিপুৱা দুপৰীয়া গধূলি 3বাৰ দানাৰ কাৰণে তাত লাগি থাকিবলগীয়া হয় মানে এইটো মানে পাৰ্ট টাইমৰ নিচিনা বস্তুটো ভাল এইটো মানে অট'মেটিকলি এবাৰ কৰাৰ পিছত বহুতো নিবনুৱা ল'ৰা আছে ঘৰত এইখন মাটি আপোনাৰ বহুতখিনি মাটি লগা নাই এইখিনি একঠা মাটি গছ লগাব পাৰি আৰু মানে মোৰ এইবিলাকতো খালী থাকে লগোৱা হ'ল আৰু এটা কি য'ত বান্দৰ আছে দেই মই কৈছোঁ বান্দৰৰ য'ত মানে উপদ্ৰৱ আছে তাত মানুহে যে একো কৰিব নোৱাৰে তাত বিশেষকৈ বহুত প্ৰফিটেবল বস্তুটো কাৰণ বান্দৰে একো নকৰে বান্দৰ নোসোমায়ো ইয়াৰ ভিতৰত আৰু বান্দৰে নাখায় নোসোমায় গতিকে বান্দৰ থকা মানুহে বান্দৰৰ কাৰণে একো কৰিব নোৱাৰে বুলি কৈ থকাতকৈ নেমু গছ ৰুৱক সেইটো এটা মানে কথাটো এনেকুৱা চাওক আপোনালোকে যদি কোনোবাই ভাবিছে যে কিবা এটা কৰিম বুলি ভাবি আছে ভাবি থাকি লাভ নাই এই নেমু গছকে ৰুৱকচোন মোক ক'ব আজি ভিডিঅ'টো কৰাৰ উদ্দেশ্য এয়ে আজি দেখাইছোঁ যে আপোনালোকক কিয় 65 বছৰ বয়সতো যে এনেকুৱাকৈ কৰিবলৈ মানুহৰ মন দেখিছে পইচা পাতি খুব বহুত বেছি নালাগে খুৰা এইখিনি প্লেনেশ্যন কৰোঁতে বহুত টকা লগা নাই আপোনাৰ কিমান এনেই মোৰ তলিটো ওলাই আছিলে ধৰি লওক মই পুলিখিনি আনিছোঁ পুলিখিনি আনিলোঁ কি ধৰি লওক মানে মই পুলিখিনি তেতিয়া পাহৰিলোঁ 20 টকা আৰু গোটেইখিনি আৰু ইয়াত থাকি নিজৰ ঘৰত যদি গছ থাকে নহয় তাৰপৰা কাটিং কৰিলে সস্তা মোৰ এইখিনি পুলি মোৰ ঘৰত এজোপা গছ আছে সেই গছৰ পৰা মানে বেছিভাগ কাটিং কৰি পেলাই উলিওৱা পুলি গতিকে সেইফালৰ পৰা খৰচ নাই মানে কি অতি বেছি 1000 টকা এটা খৰচ হ'ব তাতকৈ বেছি নহয় তাতকৈ বেছি নহয় প্ৰডাকশ্যন কিমান দিনৰ আহিছে এইটো প্ৰডাকশ্যন মোৰ এবছৰত আহিছিলে কাৰণ এবছৰত আহিছিলে যদি মেইনটেইন কৰে আৰু ভাল হ'ব কথাটো এনেকুৱাই চাওক আপোনালোকে যদি কৰিম বুলি ভাবিছে সঁচাকৈ কৰিবলৈ আগবঢ়াওক ঘৰৰ একঠা মাটি নালাগে একঠাও আপোনালোকে বহুত বেছি বুলি ভাবিলেও একঠা নালাগে তাতকৈ কম মাটিটো আপোনালোকে প্ৰথম নেমু লগাই চাওক 50 জোপা নেমু লগাওক তাৰপৰা প্ৰফিট কি হয় নাই হোৱা আপুনি গম পাব সঁচাকৈ খুৰা মানে ভাৰ্চেটাইল আপোনালোকে চাহ বাগান আছে চাহ বাগানটো আছে এইফালে চাহ আমাৰ একচুৱেলি এইফালে অঞ্চলত চব প্ৰায় মানুহে চাহ বাগান থাকে সেইকাৰণে মই চাহ বাগানৰ কথা আপোনালোকক নকওঁ বাৰু মানে সেয়া চাহ বাগান আপোনালোকে দেখিছে বহুত আছে এইফালে বহুত আছে চ' আপোনালোকক বেলেগ এটা বস্তু দেখাওঁ এইজোপা গছ আপোনালোকে চাগে ফটোত ভালকৈ ধৰিব পৰা নাই এইজোপা গছৰ মূল্য বুলি ক'লে আপোনালোকে এইজোপা গছ যদি 20 বছৰমান লাগে ন খুৰা 15 পৰা 20 বছৰ এইজোপা গছৰ মূল্য কিমান হ'ব খুৰা
1 লাখ টকা এজোপা গছৰ দাম এইজোপা গছ হ'ল মেহগনি গছ এইজোপা গছৰ আফ্ৰিকান মেহগনি ন এই আপোনালোকে মেহগনি গছৰ কথা যদি কওঁ হোৱাইট হাউচটো বনাবলৈ মেহগনি গছৰ কাঠে হোৱাইট হাউচটো বনাইছে মানে সেইটোতো হয় আৰু মানে কি জাহাজ চাহ যিমান হয়নে চব জাহাজ ইয়াই বনায় কাৰণ এইখিনি 25মান বছৰমান পানীত থাকিলেও একো নপচে বুলি কয় দেই আৰু যিমান যে গিটাৰ চিটাৰ মিউজিকেল ইনষ্ট্ৰুমেণ্ট সকলোবিলাক ইয়াৰ পৰা বনায় আৰু ডাঙৰ ডাঙৰ 5 ষ্টাৰ হোটেলৰ যিমান ফাৰ্নিচাৰ চব ইয়াৰ পৰা বনায় এই মেহগনি কাঠৰ বনায় পুৰা এতিয়াই প্লেন কৰিলে আৰু 20 মানে 15-20 বছৰ কি মই নাপালেও মোৰ অন্তত লৰাৰ কাৰণে পাই যাব ইয়াত যিখিনি আছে ধৰি লওক এতিয়া মই এতিয়া 270 জোপা 270 আছিলে যে মই 270 জোপা মই এই এবিঘা মাটিত মই লগাইছোঁ হয় নহয় গতিকে এইখিনি ভাবি চাওক আপোনালোকে 20 বছৰ পিছত মোৰ ল'ৰা ছোৱালীৰ কাৰণে মানে কি হ'ব সেইটো একচুৱেলি মানে সঁচাকৈ প্লেনিংবিলাক তেনেকুৱা কৰিব লাগে খুৰা ইয়াতো খুৰা আৰু এটা কথা সুধিলোঁ ইয়াতে মেইনটেনেঞ্চ কিবা আছে নেকি মেইনটেনেঞ্চমেণ্ট হ'লে এতিয়া মানে প্ৰথমতে অকণমান এইবিলাক চাফ চিকুণ কৰি ৰাখিব লাগিব দেই এতিয়া বাৰিষা দিনত অকণমান বন হ'বলৈ দিবও লাগিব নহ'লে কি হ'ব ৰ'দ পাই পেলাই এতিয়া গুৰিটো যদি শুকাই যোৱা চান্স আছে আৰু এইখিনি মাত্ৰ 2 মাহ হৈছে এতিয়া চৰি 1.5 মাহ হৈছে এতিয়া ৰোৱা মই ধুনীয়া হৈছে এইবিলাক বেছিকৈ বাগান আছিলে নেকি আপুনি এইখিনি বাগান আছিলে উঠাই দিলোঁ বাগান উঠালোঁ বাগান মানে এইখিনি অকণমান দও আছিলে আৰু অকণমান ওখ লাগে কাৰণ এইটো খান্দি পেলাই এইটো খান্দি ইয়াত মাটি ভৰাই এইটো মানে ওখ কৰি দিছোঁ আৰু কোনোবাই যদি মেহগনি গছৰ বিষয়ে জানিব বিচাৰে আপোনালোকে ডেফোডিল নাৰ্চাৰীত পাই আনিছিলে ডেফোডিল নাৰ্চাৰীত পাই যাব আৰু খুৰাৰ যোগাযোগ নম্বৰটো দিয়া আছে আপোনালোকে খুৰাকো যোগাযোগ কৰিব কেনেকৈ ৰ'ব লাগে কি কৰিব লাগে আৰু খুৰাৰ এটা ইউটিউব চেনেল আছে ৰঞ্জন খুৰা বুলি আপোনালোকে চাৰ্চ কৰিব ইউটিউবত আপোনালোকে পাব চাব খুব ধুনীয়া ধুনীয়া কণ্টেণ্ট বনায় আৰু খুৰা ভাইৰেল হয় মানে আচল কথা তো সেইটো বাৰু বেলেগ কথা আৰু নাই চব বেলেগ বেলেগ আৰু আপোনাৰ কণ্টেণ্টখিনি সঁচাকৈ মানে আপুনি কাৰেণ্ট টপিকৰ ওপৰত কৰেতো কৰিবলৈ খুব ভাল আৰু আজি সঁচাকৈ দেখাবলৈ ভাল লাগিলে মোৰ দেউতাতকৈ আপুনি ডাঙৰ এটা বেষ্টৰ ডাঙৰ একেখন কলেজতে পঢ়া প্ৰিন্স পলছত পঢ়া দুইজন মোৰ ভাইটিৰ লগত তেওঁৰ দেউতাক মোৰ ভাইটিৰ লগত পঢ়া মই তেওঁলোকৰ এটা বেষ্ট একেলগে চ' আজি দেখাই ভাল লাগিলে মানে এনেকুৱা হয় গুৱাহাটীত থকা মানুহ বহুত দেখিছোঁ বহুতে ফ্লেটটোৰ ভিতৰতে সোমাই থাকে ৰুমৰ ভিতৰতে সোমাই থাকে বা কিবা কৰি থাকে মানে একো ছ'চিয়েল লাইফ বোলা বস্তু নাই কিন্তু খুৰাৰ নিজৰ এখন সঁচাকৈ ইয়াৰ পৰা আপুনি প্ৰায় চাগে ইয়াতে থকা মই ইয়াত মানে মই গুৱাহাটীত থাকি বৰ হওঁ মানে কি একদম নোৱাৰাত থাকোঁ এতিয়া কি হৈছে কি মোৰ ডাঙৰ ল'ৰা মানে কি ডাঙৰ ল'ৰা এতিয়া আকৌ চাকৰিলৈ গুচি গ'ল সি নাইজেৰিয়া চাউথ আফ্ৰিকা নাইজেৰিয়াত কৰে সিও একে অইল ফিল্ডৰ গতিকে সি 21 তাৰিখত গুচি গ'ল মানে সি যেতিয়া চাকৰিলৈ গুচি যায় তেতিয়া আমি তালৈ গুচি যাওঁ আৰু গুৱাহাটীলৈ গুচি যাওঁ আৰু তাৰপিছতে সি যেতিয়া আহে মই আমি দুয়ো আকৌ ইয়ালৈ গুচি আহোঁ আমি সেইকেইদিন মানে ল'ৰা বোৱাৰীও তাত ফ্ৰীকৈ থাকিবলৈ দিওঁ আমিও ইয়াত ফ্ৰীকৈ থাকোঁ তেনেকৈ মানে সেইটো আৰু মানে মোৰ কনচেপ্টটো হৈছে যে ল'ৰা বোৱাৰী কাৰণ চকটো একদম সঁচা কথা যে সকলোৱে অলপমান মুকলিকৈ থাকিবলৈ বিচাৰে আমি সিহঁতক মুকলিকৈ থাকিবলৈ এৰি দি আমি ইয়াত থাকোঁ আৰু মই ইয়াত থাকি ভাল পাওঁ আপোনাৰ গুৱাহাটীত মানে মন নবহে চাগে মোৰ মন নবহে মোৰ গুৱাহাটীত একদম সঁচা কথা এয়াই মানে চক সঁচাকৈ গুৱাহাটীৰ মানুহে এনেকৈ মই বহুত দেখিছোঁ এতিয়াতো সোণাপুৰত বহুতে ফাৰ্মিং কৰিব লৈছে গুৱাহাটীৰ মানুহে বহুত ডক্টৰ বহুত ইঞ্জিনিয়াৰ আহি পিনি মানে সোণাপুৰ ছাইডত কিনিছে মাটি প্লট কিনি তাতে ফাৰ্মিং কৰিবলৈ আৰম্ভ কৰিছে আৰু খুৰাই গুৱাহাটীত নকৰি নিজৰ ঘৰত নাম ট্ৰিট কৰিছে এয়া আছিল আজিৰ ভিডিঅ' আপোনালোকে যদি ভাল পালে ডেফিনেটলি লাইক এটা কৰিব আৰু কমেণ্ট কৰিব আৰু যদি কোনোবাই দেখিছে যে ক'ৰবাত যদি খুৰাৰ লগত যোগাযোগ কৰিব লগা হয় আপোনালোকে যোগাযোগ কৰি ল'ব নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি থৈছোঁ থেংক ইউ ধন্যবাদ যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু যদি ফেচবুকত চাই আছে ওপৰত ফ'ল' বটন আছে ফ'ল' কৰি দিব ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো বজাবলৈ নাপাহৰিব আৰু এনেকুৱা ভিডিঅ'ৰ বাবে তেতিয়াহে নতুন ভিডিঅ' আপোনালোকে চাবলৈ পাই থাকিব থেংক ইউ